Welcome to my channel. মই পৰিস্মিতা স্বাগতম জনাইছো পৰিস্মিতা চলত আৰু সকলোকে গুড মৰ্নিং এতিয়া বাইছে ৰাতিপুৱা 10টা আৰু মই চুলি একদম তেল লগাই এনেকা কৰি থৈছো মানে পৰখি মই ফেচ পেকটা লগাইছিলো তাৰ পিছত কালি মই ৰাতি তেল লগাই থৈ দিলো মানে নাৰিকল তেল আজি মানে চুলিখিনি ধুম বুলি ভাবিছো আৰু দিনটো মই কি কৰো আপোনালোকক দেখাবলৈ ট্ৰাই কৰিম আৰু পাৰিলে ৰেচিপি এটাও দিম চাব আপোনালোকে ভিডিওটো হেকলৈকে চাব স্কিপ নকৰিব আৰু যদি আপুনি মোৰ চেনেলত নতুন হয় তেতিয়া হলে প্লিজ সাবস্ক্ৰাইব কৰি দিব আৰু সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব তেতিয়াহে নটিফিকেশন বিলাক পাই থাকিব আৰু মই প্ৰত্যেকটো সানডে ভিডিও আপলোড কৰো মানে সকলো ধৰণৰ থাকে ৰেচিপি ব্লগ আৰু আপোনাৰ হেয়াৰ কেয়াৰ স্কিন কেয়াৰ সকলো ধৰণৰ ভিডিও থাকে আপুনি যদি ইন্টাৰেস্টেড হয় তেতিয়া হলে প্লিজ সাবস্ক্ৰাইব কৰি দিব আৰু সাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব তেতিয়াহে আহিব লগা ভিডিও বিলাকৰ নটিফিকেশন আপোনালোকে পাই থাকিব আৰু তেতিয়া হলে বলকচোন আজিৰ ভিডিওটো আৰম্ভ কৰো হাই গাইস এতিয়া মই বহি আছো ঘৰৰ পাছফালে বুঢ়া বৰষুণ দিছে ভাবিছো চুলিখিনি ধোৱাৰ আগতে ঘৰতে সহজতে মানে ঘৰৰ বস্তুৱে ঘৰতে বকোৱা বস্তুৱে ফেচ পেক এটা বনাও মানে চুলিখিনি ধোৱাৰ আগতে ফেচ পেক এটা লগাই লওঁ বহুত দিন ফেচ পেকো লগোৱা নাই আৰু আপোনালোককো দেখুওৱা নাই সেইকাৰণে ভাবিলো ফেচ পেক এটাকে লগাওঁ যেতিয়া বৰষুণ দিছে চুলিখিনি অলপ লাহে ধীৰে ধুম কাৰণ বৰষুণ দিলেতো ঠাণ্ডা লাগে ন সেইকাৰণে ভাবিছো ফেচ পেকটো ফাৰ্ষ্ট লগাই লওঁ তাৰপিছত কি বস্তু দি মই ফেচ পেকটো লগাই আপোনালোকক দেখাই আছো চুলিখিনি ধুই হৈ গ'ল তাৰপিছত এতিয়া শুকাই গ'ল তাৰপিছত এতিয়া মই ফেচ পেকটো লগাম ফেচ পেকটো হৈছে এইটো ফেচ পেকটো মই একেবাৰে সাধাৰণভাৱে লৈছোঁ চুলিখিনি যি আগফালে আহিছে ফেচ পেকটো মই বনাইছোঁ বেচন হালদি এল'ভেৰা জেল আৰু গোলাপ জল একেবাৰে সিম্পল হয় আৰু সানটেন ৰিমুভ কৰে ফেচ পেকটোৱে আৰু আপোনাৰ স্কিনটো ব্ৰাইটনেছটো বঢ়োৱাত হেল্প হয় আৰু মুখখন গ্ল' কৰে মানে বহুত ভাল হয় ফেচ পেকটো আগতে চাগে মই দেখাইছিলোঁ নেকি আগৰ ভিডিঅ'ত মনত পৰা নাই দেখাইছিলোঁ যদিও আৰু যিসকল যদি নাই চোৱা তেতিয়াহ'লে এই ফেচ পেকটো আপোনালোকে কেনেকৈ লগাই মানে কিমানটো পৰিমাণ দি চাই ল'ব আৰু বহুত ভাল হয় তেতিয়াহ'লে মই ফেচ পেকটো লগাই লওঁ তাৰপিছত গাটো ধুই ল'ম তাৰপিছত আৰু কি কৰিম দেখাই দিম ফেচ পেকটো মই বাৰ্চেৰে লগাওঁ কিন্তু ভাবিলোঁ আজি হাতেৰে লগাওঁ সেইকাৰণে হাতেৰে লগাই দিলোঁ আৰু এতিয়া মোৰ হৈ গ'ল এই ফেচ পেকটো আপুনি 20 পৰা 25 মিনিট সময় ৰাখিব পাৰে মানে যেতিয়ালৈকে ড্ৰাই হৈ নাযায় ড্ৰাই হ'লেতো নিজে গম পাবই ঠাণ্ডা পানীৰে ধুই দিব আৰু মইতো এতিয়া 20 মিনিট মান সময় ৰাখিম তাৰপিছত গা ধুম আৰু এই ফেচ পেকটো লগালে মানে বহুত ভাল হয় মই আগতেও কৈছোঁ আৰু যদি আপুনি হেতু ভিডিও চোৱা নাই তেতিয়াহ'লে মই আই বটনৰ লিংকটো দি দিম চাই ল'ব মানে হুনকালেনো ক'তনো ৰিজাল্টটো পাব এনেও হোম ৰেমেডিজ বিলাক ৰিজাল্টটো অলপ লাহে লাহে পোৱা যায় কিন্তু ভাল ৰিজাল্ট পোৱা যায় সেইকাৰণে আৰু এতিয়া মই কৰিব লৈছোঁ এইখিনি মায়ে মানে কাম দিছে মোক মৰিচা খাম আজি মৰিচাৰ চব্জি বনাম তাকে আজি এইখিনি মায়ে এতিয়া চাফা কৰিব দিছে মই এইখিনি ফাৰ্ষ্ট কৰি লওঁ তাৰপিছত কোনে বাৰু মৰিচা শাক খাই ভাল পায় জনাবচোন মোক কমেণ্ট ছেকশ্যনত তেতিয়াহ'লে মই এইখিনি চাফা কৰি লওঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ মৰিচাখিনি এইখিনি মানে এইখিনি আধাখিনি মই কৰিলোঁ এনেকৈ গুচালোঁ আৰু জাবৰ ওলাইছে এইখিনি কেমেৰা ধৰি দিয়া মানুহ নাই সেইকাৰণে মই এনেকৈ কৰিবলগীয়া হৈছে তলৰ পৰা এনেকৈ এইখিনি এতিয়া জাবৰ ওলাইছে এনেকৈ আৰু মানে মৰিচা আমি এনেকৈ কাটি নাখাওঁ এনেকৈ মানে গুচাই খাওঁ ছালটো এই ছালটো মানে খালে মানে হজম নহ'ব সেইকাৰণে মানে এই ছালটো মানে নাখাওঁ পেলাই দিওঁ এনেকৈ কৰি দিওঁ
কাটি কমপ্লিট এতিয়া হৈ গ'ল এতিয়া মাৰিম চব্জি এতিয়া কেৰাহীত তেল অলপ দি লৈছো একেবাৰে চিম্পুলকে ভাজিম মই তেল অলপ দি লৈছো গৰম হ'বৰ কাৰণে ৰাখি দিছো এতিয়া তেলখিনি গৰম হৈছে মই ইয়াত তেজপাত দিম তাৰপিছত পিঁয়াজ থেঠেলিয়াই লোৱা অলপ পাঁচফোৰণ দিছো হালধি মই তেলতে দিওঁ নহলে মানে যদি ইভাগে দিওঁ তেতিয়া অলপ কেঁচা কেঁচা ভাত এটা আহে সেইকাৰণে তেলতে মই হালধিটো দি দিওঁ আৰু এতিয়া দিম গাছটা ধুই এতিয়া হৈ গ'ল অকল জাষ্ট মৰিচা শাকে বনাইছিলোঁ মৰিচা শাক এজনকো ভাত খাব পাৰি সেইকাৰণে ভাবিলোঁ আৰু এটা চব্জি বনাওঁ ৰেচিপিটো আপোনালোকক দি দিওঁ আৰু ভিডিঅ'টো শেষলৈকে চাব কিন্তু স্কিপ নকৰিব আৰু ভিডিঅ'টোৰ শেষত যদি ভাল লাগে তেতিয়াহ'লে লাইক এটা কৰি দিব আৰু কমেণ্ট এটা কৰি দিব কেনেকুৱা পালে আৰু যদি মোৰ চেনেলত আপুনি নতুন হয় তেতিয়াহ'লে প্লিজ ছাবস্ক্ৰাইব কৰি দিব ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো ক্লিক কৰি অল কৰি দিব তেতিয়াহে যদি নতুন নতুন ভিডিঅ'বিলাক দিওঁ আপোনালোকে পোনপ্ৰথমে নটিফিকেশ্যন পাব আৰু ফেচ পেকটো কিন্তু মই ইউজ কৰিলোঁ চাব পাৰে স্কিনটো একোৱেই লগোৱা নাই মোৰ মুখত বহুত ভাল হয় বহুত ভাল ৰিজাল্ট পাব আৰু যদি ইউজ কৰে তেতিয়াহ'লে মোক প্লিজ কমেণ্ট ছেকশ্যনত জনাব তেতিয়াহ'লে বলকচোন নেক্সট ৰেচিপিটো আৰম্ভ কৰোঁ এইজোপা হৈছে কঁঠালজোপা একদম বহুত কঁঠাল লাগি আছে বজাৰত বোলে কঁঠালৰ বহুত দাম একদম ছেকেণ্ড আম্বানী বনি আছোঁ মই এইজোপা আজি ইয়াৰ পৰাই খাম কঁঠাল এইজোপা একদম ওপৰলৈকে গোটেই কঁঠাল হৈ আছে কাৰোবাক লাগে যদি একদম মোক চেষ্টা কৰি দিব মই পঠাই দিম এতিয়া কঁঠালটো এনেকৈ মাটিত এনেকৈ আঠাবিলাক যাবৰ কাৰণে অলপ সময় যেতিয়া আঠাবিলাক গৈ শেষ হ'ব তেতিয়া ইয়াক খোৱা হ'ব খোৱা মানে এনেকৈ কেঁচাই নহয় বাৰু কেনেকৈ কৰে মই দেখাই আছোঁ বহুত টেষ্টি লাগে খাই কঁঠালৰ তৰকাৰী ই অলপ দেৰি এনেকৈ আঠাবিলাক গৈ শেষ হৈ লওক তাৰপিছত ইয়াক সিজিছে নাই প্ৰথমতে ফৰ্ক এখনে লৈ ভালদৰে এনেকৈ চাব তাৰপিছত যদি সিজিছে তেতিয়াহ'লে নমাই দিব যদি নাই সিজা আৰু অলপ দেৰি বইল কৰি ল'ব তৰকাৰীটোৰ কাৰণে বনাবলৈ আমাক প্ৰথম লাগিব পিঁয়াজ তাৰপিছত মই আলু অকল এটা লৈছোঁ আলু মই বেছি আমাৰ ঘৰত নাখায় কাৰণে আৰু ইয়াত লৈছোঁ মিট মছলা পাঁচফোৰণ জিৰা আৰু লৈছোঁ ইলাচি দুটা আৰু আদা নহৰু পেষ্ট জলকীয়া আপুনি আন্দাজমতে দিব মানে কিমান খায় আপোনালোকে জ্বলাটো তাৰপিছত দিছোঁ মই তেজপাত আৰু আলুটো এটা কৈছিলোঁ ইমানখিনিয়ে লাগিব ইয়াত মই মিঠাতেল ইউজ কৰিছোঁ মানে কিমানখিনি দিব বিচাৰে সেইটো আপুনি লৈ ল'ব যিমান কমকৈ তেল খাব পাৰে সিমানেই ভাল সেইকাৰণে মই কমকৈ তেল ইউজ কৰিছোঁ তেলখিনি গৰম হ'বৰ কাৰণে ৰাখি দিছোঁ ইয়াত মই জিৰা গুটিকেইটা ফাৰ্ষ্ট দি লৈছোঁ এতিয়া ফ্লেমটো কম কৰি দিব নহ'লে মানে দেৰি যাব যিহেতু তেজপাত দিছোঁ পিঁয়াজ দিছোঁ পিঁয়াজৰ লগতে পাঁচফোৰণখিনি দি দিছোঁ আৰু দিছোঁ আদা নহৰু পেষ্টকেইটা আৰু ইলাচি দুটা আৰু মই যিকেইটা ফালি লৈছিলোঁ জলকীয়া ইয়াত দুটা দি দিছোঁ বাকীকেইটা থৈ দিছোঁ বাকীকেইটা মই পিছত দিম আৰু এতিয়া দিছোঁ মই হালধি মই সদায় এনেকৈ তেলতে দি দিওঁ তেতিয়া মানে কেঁচা ভাতটো যায়গৈ যিহেতু সেইকাৰণে এতিয়া যিখিনি বইল কৰি লৈছিলোঁ এই বইল কৰি লোৱা কঁঠালখিনি ইয়াত দি দিম
ভালদৰে যাতে মছলাখিনি কঁঠালখিনি সোমাই যায় তেনেকৈ লৰাব অলপ টাইম। এতিয়া বাকী থকা মই জলকীয়াকেইটা দি দিছোঁ আৰু দিম মিট মছলাখিনি। আৰু এতিয়া মই অকণমান পানী দি দিম। বেছিকৈ পানী নিদিব, বেছিকৈ দিলে মানে যদি বেছিকৈ থ'ব বিচাৰে তেতিয়া নিমখ আন্দাজমতে দিব। আন্দাজমতে দিয়াৰ পিছত ভালদৰে লৰাই লৈ ঢাকন দি পিনি 5 পৰা 10 মিনিট সময় ধুনীয়াকৈ সিজাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। আৰু যদি আপুনি মোৰ লগত ডাইৰেক্ট DM কৰিব খোজে তেতিয়াহ'লে মই ইনষ্টাগ্ৰামৰ লিংক ডেছক্ৰিপশ্যনত দিয়া আছে, তাত গৈ ফ'ল' কৰিব পাৰিব। আৰু ভিডিঅ'টো শেষলৈকে চোৱাৰ কাৰণে বহুত বহুত ধন্যবাদ। অন্য এটা ভিডিঅ'ত আকৌ লগ পোৱাৰ আশাৰে আজিলৈ টেক কেয়াৰ এণ্ড বাই বাই।